চাই লওঁ কেছ নাই একো কেছ নাই ভাই একদম কাম হয় একদম হাতৰ মুঠিত নাই নহয় মোৰ চবতকৈ ভয় লগা বস্তু এইটো এইটো চাই আপোনালোকে ভৰি দুটা দেখা পাইছে কোনোবা ভয়ে খাব মানুহৰ কি মানুহ ইয়াতে বহুতে কয় যে সাপৰ ভৰি নাথাকে কিন্তু সাপৰ ভৰি থাকে দুটা হ'ল নৰ্থ ইষ্টৰ প্ৰথম স্নেক পেট অনাৰ ইয়াৰ মেইনটেনেন্সটো কেনেকুৱা 4-5 দিনৰ মূৰত এবাৰ গা ধুব লাগে এভৰি মান্থতে আপোনাৰ স্কিন শেড কৰে চুচু লেটিং কৰে এভৰি কৰে কোনফালে কৰে ইহঁতৰ জাগাত আমি যিটো আছো আমাৰ জাগাত ইহঁতক কিয় ৰাখিব নোৱাৰো আজিৰ ব্লগটো বহুত বেছি স্পেচিয়েল হ'ব আপোনালোকে তাতে গম পালে আমি ঘৰত সকলোৱে পেট ৰাখোঁ পেট হ'ব পাৰে কুকুৰ পেট হ'ব পাৰে মেকুৰী পেট হ'ব পাৰে বহুত কিবা কিবি জীৱ জন্তু নতুন এটা ব্লগত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আমি সকলোৱে ঘৰত কুকুৰ ৰাখোঁ মেকুৰী ৰাখোঁ সেইটো অকল পেট নহয় গৰু ছাগলী ৰাখোঁ আৰু বহুতে কিবা কিবি ৰাখে ডুবাইৰ ফালে বাঘ ৰাখে সিংহ ৰাখে কিন্তু আপোনালোকে কেতিয়াবা ভাবিছেনে পেট এটা সাপো হ'ব পাৰে টাইটেল চামনে চাই নিশ্চয় গম পালে যে এটা সাপক আমি ৰাখিব পাৰোঁ নেকি সাপটোক আমি কি খুৱাম ৰাখিলে বা সাপটোক কেনেকৈ মেইনটেইন কৰিম সাপে আমাৰ লগত কানেকশ্যন বনাব পাৰে জানো যদি আমি সাপটোক ৰাখিছোঁ বহুত দিন আমি খানা পিনা খুৱাই গাখীৰ চাখীৰ খুৱাই ৰাখিছোঁ ৰাতি বোলে আমাকে খুটিয়াই দিলে ভগৱানে কৰক এনেকুৱা নহয় কেতিয়াও কিন্তু এনেকুৱা ধৰণৰ কুৱেশ্যন মোৰ যেনেকৈ আহিছে আপোনালোকৰো নিশ্চয় আহিছে যে সাপ এটাক আমি এনেকৈ ৰাখিব পাৰিম জানো ঘৰত বা সাপ এটাক ৰাখিবৰ কাৰণে পাৰ্মিশ্যন থাকে জানো আজি এই ভিডিঅ'টোত এভৰিথিং আপোনালোকক গোটেইখিনি জনাম মোৰ এজন ভাইটি আছে ৰিতেশ তেওঁ ৰিচেণ্টলি মানে এডাল সাপ আনিছে সাউথ আফ্ৰিকাৰ পৰা সাপটোৰ নাম কিবা বল পেথন নে কি হয় নামটো মই দি দিছোঁ সাপটোৰ নাম সেই সাপটোৰ নাম থৈছে ৰেক্স আৰু আমি আজি এই বস্তুটো এক্সপ্ল'ৰ কৰিম ভাইটিজন আহি আছে তাৰপিছত আমি এটা ধুনীয়া লোকেশ্যন যাম গ্ৰীনেৰী লোকেশ্যন তাতে গৈ আপোনালোকক গোটেই ডিটেইলছ এভৰিথিং সাপৰ ওপৰত আজি এই ভিডিঅ'টোত জনাবলৈ চেষ্টা কৰিম আমাৰ এই ব্ৰঞ্জ চাক না কিমান ঘপককৈ ডাঙৰ হৈ গ'ল সেইদিনাখনে ইমান টিকলো আছিল মুখখন এইখিনি আছিলে ৰিতেশ ভাইটি আহি গৈছে তলত আমি ভাইটিজনক ল'ব গৈ আছোঁ চল ভাই কেনেকুৱা হেল্ল' ৰিতেশ ভাই হেল্ল' আমাৰ ৰিতেশ ভাই আহি গ'ল ৰেক্স ইয়েছ ৰেক্স আছে ইয়াৰে ভিতৰত চাই লওঁ এটা সাপ ৰেক্স ভাই আমাৰ ভাই বুলি লেডিজ মেল হয় আমাৰ ৰেক্স ভাই আৰু আমাৰ ৰিতেশ ভাই দুটাৰ বিষয়ে আমি ধুনীয়াকৈ শুনিম কেনেকুৱা কি কাহানী গোটেইখিনি এভৰিথিং কিন্তু ইয়াতে নহয় আমি এতিয়া ধুনীয়া এটা লোকেশ্যনত যাম ধুনীয়া গ্ৰীনেৰী লোকেশ্যনত যাম তাৰপিছত তাতে আমি ধুনীয়াকৈ দুজনে কথা পাতিম অল এভৰিথিং এইটো কিমান বয়স হৈছে এতিয়া 6 months 6 months আৰু কিমান বয়সলৈকে থাকে ধৰা এটো কমসম 60 years 60 years কি কোৱা হয় চাপৰে কামুৰি দিব পাৰে ৰঞ্জু কি হয় ইয়াত বিষ আছে নেকি বিষ নাই ন তেনেহ'লে ঠিক আছে বিগ থাকিলে লাইসেন্স নাপায় হয় নেকি তোমাৰ এইটো লাইচেন্সো আছে লাইসেন্স আছে এটো বাপৰে বাপ নৰ্থ ইষ্টত অকল মোৰ তাতে আছে তোমাৰ তাতে আছে ফাৰ্ষ্ট টাইম মই ৰেক্সক ল'ম এই ব্ৰঞ্জক অলপমান দূৰত থওঁ নহ'লে সি কিবা খেলনা বস্তু বুলি ভাবি কিনে কামুৰি দিব আৰু ৰেক্সক এতিয়া মই ফাৰ্ষ্ট টাইম ল'ম অকণমান তাৰ লগত ফ্ৰী হৈ লওঁ তাৰপিছত আমি গোটেইকেইটাই অলপ ফুৰিব ওলাই যাম হয় লওঁ ন হয় একো কেছ নাই একো কেছ নাই ভাই একদম কাম হয় একদম হাতৰ মুঠিত নাই নহয় মোৰ চবতকৈ ভয় লগা বস্তু এইটোৱেই চবতকৈ ভয় লগা হাইটৰ পৰা যেনেকৈ ভয় লগা আছিলে মানে এনেকুৱা বস্তু তাৰ মানে জীৱ জন্তু মোক বাঘকো ইমান বেছি ভয় নালাগে কিন্তু মোৰ এই বস্তুটো বহুত ভয় লাগে মানে শিৱ বাবা বুলি ক'ব লাগিব তাপ আমাৰ নমস্কাৰ কিন্তু বহুত বেছি ভয় লাগে এখন হাতত লৈ লওক বঢ়িয়াকৈ থাকিব এটা বহুত ইণ্টাৰেষ্টিং বস্তু গম পালোঁ যে সাপৰ লেংগুৰৰ এইটো তলৰ ফালে চাওক দুটা ভৰি থাকে এইটো আজিলৈকে গম পোৱা নাছিলোঁ এইটো ফাৰ্ষ্ট টাইম গম পালোঁ এইটো চাওক দুটা ভৰি থাকে এইফালে ডাইন'ছৰৰ কি কৈছিলা এইটো মানে আগত ডাইন'ছৰ ইহঁতৰ মানে এনচেষ্টাৰ হয় ইহঁতৰ এনচেষ্টাৰবিলাক ডাইন'ছৰ হয় ডাইন'ছৰৰ ফেমিলি মানে হয় এইটো ঠিকানে মানে প্ৰুফ হয় স্নেক ডাইন'ছৰৰ মানে ফেমিলি বিলং কৰে এইটো চাওক আপোনালোকে ভৰি দুটা দেখা পাইছে এইটো আচৰিত ফাৰ্ষ্ট টাইম এনেকৈ লৈছোঁ ৰেক্স ভাই মানে গৰম ঠাণ্ডাই কিহত থাকি বেছি ভাল পায় ই মেইনলি অলপ গৰম হ'লে ভাল পায় আৰু গৰম হ'লে ভাল পায় ন এতিয়া আমি এটা ডেঞ্জাৰাছ ঠাইত গৈ আছোঁ মানে ভাইবছটো ল'বলৈ গৈ আছোঁ ডেঞ্জাৰাছ ঠাইটোত মানে নৰ্মেল ঘৰত গাড়ীত বহি কিনে এইখিনি কথা পাতি মজা নালাগিব চাওক না কোনোবা ভয়ে খাব মানুহ গাড়ী চাড়ী এনেকৈ ৰখাই যাব লাগে ভয় খাই যাব মানুহ আজি এটা গোটেই দিনটো মানে আমাৰ ৰেক্সৰ লগত কটোৱা টাইপে হৈ আছে কেনেকৈ থাকে ন
যেতিয়া পাটায়াত গৈছিলোঁ এটা বাঘৰ লগত আছিলোঁ দিনটো বাঘে কেনেকৈ থাকে কেনেকৈ খায় কেনেকৈ সিহঁতৰ স্বভাৱ ভয় খাই গৈছে কি মানুহ ইয়াতে চবে ভয় খাই আছে চাই আমি এটা ধুনীয়া নেচাৰত আহি পাইছোঁ যিহেতু নেচাৰৰ বস্তু হয় আমি নেচাৰত আহিছোঁ আৰু নেচাৰত আমি ধুনীয়াকৈ কথা পাতিম কাৰণ এই ঠাইত এনেকুৱা ধৰণৰ কথা পাতি পেলাই ভাল লাগিব ন ইয়াৰ বিষয়ে জানি ভাল লাগিব ধুনীয়া ঠাইত এতিয়া ইয়াৰ হাতত ল'ম অকণমান এতিয়া ৰেক্স ভাই আৰু এই সাপটো দেখা পাইছে আপোনালোকে এই সাপটো দেখাত চাওক মানে ৰেক্স ভাইৰ মুখখন ইমান সৰু আছে কিন্তু সি ইমান ডাঙৰ নিগনি গিলি দিয়ে আৰু ই খানা সেনেকৈ খায় আৰু বহুত ৰিলেটেড আমি কথা পাতিম ধুনীয়াকৈ এটা ঠাইত গৈ আগত দুটামান ফটো উঠিলোঁ আমাৰ ৰিতেশ ভাই এই আমাৰ ৰেক্সক এনেকৈ দি দিয়া হাতত লোৱাচোন এইটো আমি যেনেকৈ ক'ৰবাত গৈ আছোঁ গাড়ী চাবিটো লোৱাচোন এই মোবাইলটো লোৱাচোন ই মোক এইমাত্ৰ এইটো কৈছে লোৱাচোন এইটো মই কৈছোঁ ৰ'বা এইটো ঘপককৈ কেনেকৈ লওঁ মই অকণমান বস্তুটো মিলাই পেলাই ল'ব লাগিবতো ভাইয়া হাঁচ ৰে লেকিন আন্দাজে ডৰ লাগ ৰহা না ভাইয়া এইটো স্পেচিয়েলি চফা মাঙাইছোঁ মানে এইটো আমাৰ আজি চৰকাৰ চফা খালে পৰি নাযাবা ভাই অ'কে আমি ফাইনেলি ধুনীয়াকৈ এটা ঠাইত বহিলোঁ একদম জংঘলৰ মাজত অকণ ভিউটো দেখাই দিয়া একদম টিভি টাৱাৰৰ ওপৰত আহিছোঁ আৰু এনেকুৱা ঠাইত এনেকুৱা জংঘলৰ পৰিৱেশত মানে এইখিনি কথা পাতি ভাল লাগিব সেইকাৰণে মই ৰুমত ব্লগ বনোৱা নাই বা গাড়ীত বনোৱা নাই বা বেলেগত বনোৱা নাই একদম নেচাৰত আহিছোঁ আৰু ইয়াতে আমি এতিয়া গোটেইখিনি কথা পাতিম ৰিতেশ ভাই আছে মোৰ ওচৰত আমাৰ ৰিতেশ ভাইটি আৰু ৰিতেশ ভাইটি বহুত বস্তুৰ লগত জড়িত এডভেঞ্চাৰ টুৰ ফটোগ্ৰাফী ৱাইল্ড ফটোগ্ৰাফী আৰু বহুত কামৰ লগত জড়িত কিন্তু আমি সেইবোৰ কাম পিছত কেতিয়াবা ডিছকাছ কৰিম কিন্তু মেইন কাম আমি আজি ডিছকাছ কৰিম যিটো আমাৰ ৰিতেশ ভাই লৈ আহিছে ৰেক্স এই ৰেক্স যিটো আপোনালোকে সাপডাল দেখা পাইছে সাপডালৰ নাম হ'ল তাৰ আচল নামটো হ'ল বল পাইথন আৰু ই হ'ল সাউথ আফ্ৰিকাৰ আৰু বল পাইথনৰ কাহিনী আছে ন হয় কাহিনী আছে মানে পাইথনটো অজগৰ নেকি অজগৰ বুলি ক'ব পাৰি ইয়াতে অসমীয়াত যোনটো কয় কিন্তু এইটো ৰেটিকুলেটেড বা বাৰ্মিছটো নহয় এইটো বল পাইথন বা ৰয়েল পাইথন কোৱা হয় নামটো পৰিলে আপোনাৰ বল পাইথন ই যেতিয়া মানে ভয় খাই যায় ন তেতিয়াহ'লে কি কৰে ডিফেন্সৰ কাৰণে এটা বল হৈ যায় আৰু যেতিয়া মানে ৰয়েল পাইথনটো ইয়াৰ নাম পৰিল আগত আফ্ৰিকাৰ মানুহবিলাকে কি কৰিছিল যোনবিলাক প্ৰিন্স আছিল প্ৰিন্স একদম ৰজাবিলাক যে আছিল সিহঁতে ইয়াক জুৱেলাৰী হিচাপত পিন্ধিছিল মানে হাতত লগাই কিনে ঘূৰিছিলে এতিয়া মই এনেকৈ লৈ আছো ন এনেকৈ লৈ ঘূৰিছিল মানে জুৱেলাৰী হিচাপত ইউজ কৰিছিল আৰু মই অলৰেডি বহুত কথা পাতিছোঁ ৰিতেশ ভাইৰ লগত মানে সাপৰ বিষয়ে হওক ৱাইল্ড লাইফৰ বিষয়ে হওক মানে বহুত কথা গম পালোঁ যিটো বস্তু আগতে মই বহুত বেছি গম পোৱা নাছিলোঁ মানে আগতে আপোনালোক ঘৰত এটা ক্লিপ দেখাইছিলোঁ যে এই সাপৰ লেংগুৰত একদম এণ্ডিঙত দুডাল ভৰি থাকে বহুতে কয় যে সাপৰ ভৰি নাথাকে কিন্তু সাপৰ ভৰি থাকে দুটা ভৰি থাকে ফাৰ্ষ্টতে সুধো এইটো তুমি আনিছা ক'ৰ পৰা সাউথ আফ্ৰিকাৰ পৰা আহিছে এইটো মানে কেনেকৈ তুমি মানে পালা বস্তু একচুৱেলি মোৰ তাতে ফ্ৰেণ্ড থাকে তো সিহঁতে তাৰ পৰা ইয়াতে পঠাইছে মেইন চেন্নাইত আহিছিল তো এজন বেলেগৰ অনাৰত মানে ইয়াতে আহিছিল ইয়ালৈকে তুমি ধৰা ৱাইল্ড এটা লাইনত থাকিলে বহুত কানেকশ্যন হৈ যায় বহুতখিনি কানেকশ্যন হৈ যায় তো মোৰ তেনেকৈ ইয়াৰ এইটো চেন্নাইলৈকে আহিছে কিনিব পাৰি ন কিনিব পাৰি এইটো কিনিবও পায় বাট একচুৱেলি এইটো মোক গিফ্ট কৰা হৈছে আৰু এটা কথা কৈ দিওঁ আপোনালোকক ইয়াতে মই ফাৰ্ষ্টতে যে ৰিতেশ হ'ল নৰ্থ ইষ্টৰ প্ৰথম স্নেক পেট অনাৰ ৰাইট মানে সাপ পোহা ঘৰত সাপ পোহা মানুহ সাপ বাৰু বহুতে ধৰে স্নেক ধৰা যে আমি নাটো কেতিয়াবা লিগেলাইজ লাইচেঞ্চো লৈছে ইণ্ডিয়া গভৰ্ণমেণ্টৰ পৰা লাইচেঞ্চ লৈছে আৰু নৰ্থ ইষ্টৰ প্ৰথম পেট মানে স্নেক বয় পুৰা মানে ৰিতেশ ভাই যোনে মানে অফিচিয়েলি সাপ এটা ঘৰত পুহি আছে আমি সাপ এডাল ঘৰত অহাৰ লগে লগে হাল্লা কৰি দিওঁ সাপ আহিল এই লাঠি আন কিবা মানুহ ফোন কৰি মাতি কিনে লৈ যাওঁ কিন্তু ৰিতেশ ভাইয়ে চাওক সাপ এডাল বিষ থাকক নাথাকক এইটোতো বিষ নাই বিষ থাকক নাথাকক কিন্তু সাপ এডাল দেখাৰ লগে লগে আমাৰ মনত পুৰা ভয় লাগি যায় ৰাতি টোপনি নাহে সাপ এডাল ঘৰত আহে ওলাই আহিবই নেকি কিন্তু ৰিতেশ ভাই যেনেকৈ ঘৰত পুহি আছে মই আচৰিত হৈ গৈছোঁ তোমাক এই ঘৰত পুৰা এলাও কৰিছে ঘৰত মানে ফাৰ্ষ্ট টাইম যেতিয়া ক'লো ন পাপা মা আছে এইটো ইভিনিঙৰ টাইম আছিল মই ক'লো এনেকৈ বাহিৰৰ ভিডিঅ'বিলাক চাই আছিলোঁ সিহঁতৰতো বাহিৰত আপুনিতো জানে নৰ্মেল গলত লৈ ঘূৰে বাট টাইগাৰ সিহঁতে পোহে হয় তো মই ঘৰত ক'লো এনেকৈ কি এটা পেট আনিম কৈছে কি পেট আনিবা মই ক'লো কিন্তু বল পাইথন স্নেক এডাল আনিম কৈছে বেলেগ নাপালি আৰু ঘৰত সাপ কুকুৰ মেকুৰী পেট বুলি ক'লে আমি যেতিয়া কওঁ পেট লাভাৰ পেট বুলি কোৱাৰ লগে লগে আমাৰ মনত দুটা বস্তু আহে কুকুৰ মেকুৰী কিন্তু পেটত যে ইমান বস্তু থাকে বা সাপ এটাও যে পেটৰ কেটেগৰীত আহি এনেকৈ ঘৰত পুহিব পাৰি সেইটো বস্তুটো মই জানিলোঁ নতুনকৈ আৰু বহুত কুৱেশ্যন এতিয়া মোৰ মনত আহি আছে অলৰেডি আমি বহুত কথাও পাতিলোঁ ইয়াৰ বিষয়ে মানে আমাৰ ৰেক্স ভাইৰ বিষয়ে যে
কি খায় কেনেকে থাকে কিমান বছৰ এটা সবতকৈ ইম্পৰ্টেন্ট কথা ইয়াৰ কিমান বয়স হৈছে ইয়াৰ 6 months 6 months যেটা 60 বছৰ হ'ব ইয়াৰ কিমান ডাঙৰ হ'ব ই 6 ফুট মান তো যাব মোটা হ'ব ভালেখিনি হ'ব আৰু ই ইয়াক এটা তুমি ৰাখি আছা ইয়াৰ মেইনটেনেন্স তো অকমান কোৱাচোন কেনেকুৱা যেনেকা মই এটা ডগি মোৰ ব্ৰঞ্জ আছে তাক মই পুৰা ৰাতিপুৱাৰ পৰা 3 টাইম 4-5 টাইম দিনটো খানা দিও সপ্তাহত 2 বা 3 বাৰ গা ধুৱাও বেজি আছে বেজি মাৰাব লাগে তে ডগি এটা যিমানখিনি মেইনটেনেন্স মানুহ জানে ইয়াৰ মেইনটেনেন্স তো কেনেকুৱা মেইনটেনেন্স তো একদম লো আৰু লোৰ পৰা লো কিন্তু আপুনি কেয়াৰ কৰিব লাগিব লো হলে এনেকুৱা আপুনি এনে থৈ দিব গাছৱা ডেইলি নহয় আপোনাৰ কমসে কম 4-5 দিনৰ মূৰত এবাৰ গা ধুব লাগে কি দি গা ধুৱাই নরমাল পানী একদম জাস্ট নরমাল পানী শ্যাম্পু নহয় শ্যাম্পু নহয় জাস্ট এটা টাব এটা লম লিকুৱাৰ্ম ওয়াটাৰ লম অলপ জাস্ট গৰম পানী তাতে এক এৰি দিম নিজে সুইম কৰিব গা ধুব তাতে পানীও খালে পানী খায় আৰু গা ধুৱাতে আপোনাৰ ইয়াৰ বডিতে মানে হাইড্ৰেট কৰি লয় নিজকে হাইড্ৰেট কৰি লয় আৰু খোৱাটো আপোনাৰ সপ্তাহ 10 দিনত এটা খায় ইতে বৰ্তমান কি খানা কি খায় মাইস খায় যোনটো হোৱাইট মাইসটো হয় ন ওকে নিগনি বগা নিগনিটো খায় মই এটা ইয়াৰ বগা নিগনি খোৱা ভিডিও চাইছো ভিডিওটো চাই ভাল তেতিয়া মই কোন ইয়াৰ প্ৰতি ভয় লাগা হয় ভিডিওটো কেনেকুৱা টাইপ ভিডিওটো নেদেখাও আমি ইউটিউবত ইয়েস খানাই হয় তাৰ এটা উপায় নাই এইটো খাব চটকে 1 সেকেন্ডত নিগনি এটা ধৰি চটকে খাই কিনে গিলি দিছে আৰু গিলি যে দিছে তাৰ মুখখন দেখা পাইছে তাৰ মুখখন ইমান সৰু কিন্তু যেতিয়া ইয়াতে খাওয়াৰ টাইম বহুত ফ্লেক্স লেভেল হৈ যায় বডি যোনটো ইয়াৰ বডি হয় মেইন ইখিনি পাৰ এটুত কি আপোনাৰ মাউথটো 4 টাইমছ ডাঙৰ হৈ যায় খোৱাৰ টাইমত বহুত ডাঙৰ হৈ যায় আৰু গিলি দিয়ে আৰু নিগনি এটা গিলি দিয়ে একো মানে যেনেকা আছে গোটা গোটা গিলি দিয়ে ডাইৰেক্ট গোটা গোটা স্পেল কৰি দিয়ে তাৰ পেটত গৈ কিনে কেনেকে ডাইজেষ্ট হয় আপোনাৰ ডাইজেশন সুবাব লগা কেছ নাই সুবাব লগা কেছ নাই ডাইৰেক্ট ডাইজেষ্ট হৈ যায় এটো আচৰিত বস্তু দেই মোৰ মানে বস্তুবোৰ আপোনালোকে নিশ্চয় ভিডিওটো চাই ভাল পাই আছে ইউনিক বস্তু খাপৰ গম পাই আছে যে খাপ এটা পুহিলে কি কি মেইনটেইন কৰিব লাগে আৰু এটা কথা এই খাপে যে ছাল যে আমি চেঞ্জ কৰা বুলি যে কৰে ই আপোনাৰ এভৰি মান্থতে আপোনাৰ স্কিন শেড কৰে মানে যেটো তাৰ ছাল থাকে চেঞ্জ কৰি দিয়ে পুরা মানে চেঞ্জ করে মাহে চেঞ্জ হৈ থাকে চেঞ্জ হৈ থাকে কালাৰ চেঞ্জ হয় নেকি একে থাকে কালারটো চেঞ্জ হৈ না যায় একচুয়ালি এটা ডাল হৈ আছে ন এখিনি তো মানে এটা আপোনাৰ এটো স্কিনটো ওল্ড হৈ যায় আছে এটা নতুন স্কিন আহিব ধৰা ইয়াৰ কিবা বেমাৰ হ'ল ভগৱানে নকৰক কিবা হোক কিন্তু যদি বাইচান্স বেমাৰ সেমাৰ হয় কোট ট্ৰিটমেন্ট হ'ব তেতিয়ালি ইয়াৰে ভেটেৰিনাৰী ডক্টৰ আছে জানে হয় ইয়াৰে এক্সোটিক মানে ট্ৰিটমেন্ট এবিলাক কৰে এটোতো এক্সোটিক হয় খাপৰ মই দেখা পাইছো বহুত বেমাৰ কম হয় নেকি খাপৰ একচুয়ালি বেমাৰ খুবে কম হয় একচুয়ালি বেমাৰ আপোনাৰ বেলেগ নহয় ইহতৰ অকল স্কিন শেডত লৈ কিনে প্ৰবলেম হয় খানাটো খোৱাৰ পিছত সুসু লেটিং কৰে এবিল কৰে কোনপালি কৰে ইয়াৰ টেইলৰ ইয়াতে আপোনাৰ পোৰশন আছে ভাল কোৱেশ্চন মোৰ আহি গল মানে কোনপালি লেটিং কৰে খাপে ইয়াৰ যোনটো টেইলটো হয় ন আপোনাক মই দেখাইছিলো লেগৰ এটো এখিনি দিয়াৰ ওপেনিংটো হয় তো ইয়াৰ পৰা হয় লেটিংটো কেনেকৈ খাপৰ লেটিংটো আজিলৈ দেখা নাই মই আপোনাৰ ভিডিও পঠাই দিম বাৰু কেনেকুৱা টাইপনে এনে আপোনাৰ লিজাৰ্ডৰ নিচিনাই হয় অলপ জাস্ট বিগ থাকে পোৰশনটো হয় আৰু সুসু ব্লেকিশ সুসু একদম আপোনাৰ হেই হয় একদম কম পোৰশনত কৰে একদম অলপ হাতখনে চেক কৰি দিয়ক টাইটকৈ ধৰিছে ন চেক কৰিলে ভয় কৰে চেক কৰিলে টাইটকৈ ভয় কৰে টাইটকৈ হেতে ও দেখা পাইছে ৰেক্স এটা মই এটা কথা কওঁ তোমাক খাপৰটো কাণ নাথাকে আমি সকলোৱে জানো আৰু খাপে শুনাও নাপায় হয় হয় খাপে যে শুনা নাপায় ই কেনেকে মানে তোমাৰ লগত আন্ডাৰষ্টেণ্ডিংত আছে বা কেনেকে তোমাৰ লগত ফ্ৰেন্ডলি আছে একচুয়ালি এটো তো ফার্স্ট আপনি কও ৰেপটাইলস তো মেইনলি ফ্ৰেন্ডলি নহয় একচুয়ালি এটো এটা আপোনাৰ নিজৰ লগত ইমোশন এটা থাকিল আৰু ই ভাইব্ৰেশনস বিলাক সেন্স কৰিব পাৰে কেনেকে কৰে ভাইব্ৰেশনটো এটা আমি যেন কথা পাতিলো ন এই কথা পতাৰ এটা ভাইব্ৰেশন আছে এই ভাইব্ৰেশনটো ই মানে এনি টাইম সেন্স কৰি থাকে ও মানে ইয়াৰ এটা কিবা সেন্সৰ টাইপ কিবা আছে নেকি ইয়াৰ মাউথৰ আগফালে এইখিনিত সব সেন্সৰ আছে ও ইয়েস হয় হেবোৰত আপনি এই মানে সেন্সৰ হয় যেটো বস্তু আমি আজিকালি গাড়ী দেখা পাওঁ হয় সব খাপৰে সবৰে মানে তাহাঁতৰ কাণ নাথাকে এটা শুনা নাপায় কিন্তু তাহাঁতে ভাইব্ৰেশনটো সেন্সৰত মানে তাৰে সেন্সৰৰ জৰিয়তে তাহাঁতে তেওঁলোকৰ নেচাৰেল সেন্সৰ আছে ও ভাই তা জিভা দি মোৰ হেৰিটো চেলকি আছে সেন্স কৰি আছে ক'ত আছে ভাইব্ৰেশনত মানে হেই হয় যেনেকৈ আমাৰ এটা ডগি হওক মেকুৰী হওক শুনা পায় ব্ৰঞ্জ আ বুলি ক'লে আহি যাব হয় কিন্তু ইহঁতে মানে কি লগত থাকিলে একদম টাচত থাকিব লাগিব হয় একদম ওচৰত কিন্তু মাতিলে আহে যেনেকৈ আপোনাৰ বেডত থৈ দিলো ন একেলগে আমি বেডত কিটা ভিডিও চালো আপোনাৰে মই ভিডিও চাই দেখো ন একেলগে চাও ইয়াৰ লগত তো বেডত থাকিল থাকাতে মই ৰেক্স এনাৰ্জিতে মাতো ন জাস্ট মোৰ ফলে চাব আৰু জাস্ট ই আহি যায় ক্ৰল কৰিনে তে এই বস্তুটো এটা আৰু এটা সবতকৈ ইম্পৰ্টেন্ট বস্তু আপোনালোকে বহুতে হয়তো নাজানে খাপ এটাই 2 বছৰ নুখুৱাকে থাকিব পাৰে ইয়েস মানে এটো স্পিচিছ মেইনলি বল পাইথনে 2 বছৰ একো মিল নোৱাকে মানে সাৰ্ভাইভ কৰিব পাৰে
পানীটো বাৰু ক'ৰবাত পালে এই কথা নাই কিন্তু মিল নোহোৱাকে 2 বছৰ ভাবক আপোনালোকে 2 বছৰ খাপ এটা একো নোখোৱাকৈ থাকিব পাৰে কিন্তু এতিয়া ইয়াক দিয়া খানাটো কি হিচাপত দিয়া হৈছে এতিয়া আপোনাৰ সপ্তাহ 10 দিনত এটা দুটা হেনেকে মই দিওঁ সপ্তাহ 10 দিনত ইণ্ডিয়ান সোসাইটিটো আপুনি মানে ভাদি দিয়ক আৰু কেনেকুৱা টাইপৰ মানুহৰ থিংকিং তো মই ৰিসেন্টলি পাণ্ডুৰ ফালে এটা ৰেস্কিউ আমাৰ টিম আছে যোনটো নেমটো দ্য বনৰীয়া এক্সপ্লোৰাৰ্ছ হয় তো আমাৰ টিমটো ৰেস্কিউ কৰিব গৈছিল তাতে মিটিং চলি আছিল আপোনাৰ যোনটো স্নেক হয় ৰেড স্নেকৰ মানুহে কি কৰিছে তাৰ ওপৰত হাৰি দি আছে হাৰি তাৰ পিছত মানুহ যেতিয়া সুধাল কিয় দি আছে আপোনালোকে ইমান মানে কমসে কম 1 কিলো মানৰ হাৰিয়ে দি দিছে তাতে মানুহ যেতিয়া সুধা হ'ল সিহঁতে কৈছে কি এনেকুৱা আমি যোনটো স্নেক হয় তাৰ ওপৰত মিটিঙৰ টাইমত যেন দিয়া হয় আমাৰ লাকটো ভাল হয় আৰু এটা মিটিঙৰ টাইমত দুটা হাপে মিটিং কৰি থাকিলে গামুছা দিয়ে হয় গামুছা দিয়ে আৰু গামুছা গলত লৈ কিনে কোৰ্টত গলে কেছ জিকি যায় হয় হেনেকে মানে মানুহৰ মিছআন্ডাৰষ্টেণ্ডিং এইবোৰ এনে জাস্ট এইবোৰ ফালতু কথা হয় মানুহৰ আৰু বনাই লৈছে মানুহ আৰু মানুহে আপোনাৰ কিয় হাপটো মানে এটা কথা খাপে গাখীৰ খাই বুলি যে কয় এইবোৰ সব ফেক হয় এইবোৰ আপনি পূজাত যে দিয়ে এইবোৰ বলিউডত দেখা হ'ব বলিউডত ভালকে দেখা হ'ব এইবোৰ নহয় মানে ন এইবোৰ সব ফেক হয় একচুয়ালি হাপে গাখীৰ কিহৰ কাৰণে খাব হেনুকা কথা এনে জাস্ট এটা চেলিকি দিল হেতুৱে মানে ভিডিও বনাই শিৱ বাবাক আমি গাখীৰ দিও শিৱ বাবাৰ এটা ভক্ত বা শিৱ বাবাৰ লগত থাকে খাপ হেতু হিচাপত এটা শ্ৰদ্ধা ভক্তি দিয়ে আৰু সাইন্টিফিক্যালি এটো জাস্ট ফলস হয় ফুললি সাইন্টিফিক্যালি একদম মানে ফলস হয় আপোনাৰ ঘৰত যেতিয়া আহে ন মানুহৰ মানুহে মানে কি কৰে আপোনাৰ মাৰি ফেলায় মাৰি কিনে আৰু ষ্টেটাসও দিব আৰু হেতুৰ কাৰণে আমাৰ ৰিতেশ ভাইহঁতৰ যিটো টিম আছে ৰেস্কিউ আছে ৰিতেশ ভাইৰ মই ইনষ্টাগ্ৰামৰ লিংকটো দি দিম ডেসক্ৰিপচনত আপোনালোকৰ যদি আশে-পাশে কিবা ৰেস্কিউ কৰিব লগা থাকে স্নেক এনেকুৱা মানে ওয়াইল্ড লাইফ ৰিলেটেড যিকোনো কাম থাকিলে কন্টাক্ট কৰিব যেতিয়া মানে আপোনাৰ হাপ এটা ঘৰত আহে মানুহে কি কৰে মাৰি ফেলায় আৰু আপুনি চাব ষ্টেটাসত লগায় কিছুমানে কি আই এম দা মোগলি বা হেনেকে কিবা কি মোগলি তো স্নেক মাৰা নাছিল ন মোগলি তো লৈ কৰিছিল স্নেকক আৰু ঘৰটো আৰু মাৰে কিয় মই এটো বুজি নাপাওঁ কাৰণ ঘৰটো একচুয়ালি হৈ যায় ন হাপ যদি ঘৰত সোমাই ধৰা খুটাই দিলে খুদাই আপনি যেতিয়ালে অ্যাটাক নকৰিব তেতিয়ালে আপোনাকো অ্যাটাক নকৰে তাক ভালকে যাব দিলে হয় জাস্ট এডাল ষ্টিক লব ষ্টিকডাল যদি স্নেক ষ্টিক আছে তেতিয়াতো ভালে বা নাথাকিলে নরমাল ষ্টিক লৈ এক্সিটৰ ফালে ঘৰৰ যোনটো আপোনাৰ ঘৰৰ এন্ট্ৰি বা এক্সিট হয় হেতুৰ ফালে জাস্ট লৈ গলে হ'ল হি নিজে গুছি যাব এইখিনি যি বস্তুৰ বহুত বেছি খং থাকে এই বস্তুটো বহুত বেছি ভালো হয় অবিয়াসলি মানুহ চাব বহুত মানুহ আমি খঙাল মানুহ দেখা পাও নহয় খঙাল মানুহবোৰৰ মনটো বহুত বেছি ভাল থাকে এক্স্যাক্টলি হেনেকে খাপৰো বহুত বেছি খং আছে কিন্তু কিমান ধুনিয়াকে মূল্য ইমান ধুনিয়াকে আছে একো ৰিল্যাক্স হৈ আছে আৰু হাপেডাল ঘৰত আহাতে মানুহে ভাবে কি ঘৰটোৱে দখল কৰি ল'ব নেকি হেনুৱাকে মানে মাৰি ফেলায় আৰু আপোনালোকে এটা কথা বুজি নাপায় কিয় মই নাজানো কি মানুহে একচুয়ালি আমি যে ঘৰ বনাইছো হেতু তো জংগলতে বনাইছো জংগল কাটি কিনে বনাইছো ইহঁতৰ জায়গাত আমি দখল কৰিছো গোটেই পৃথিৱীখন আগৰ জংগলে আছিল অবিয়াসলি হেতু আজি এই পাহাৰ আছে আমি বহি আছো কাল 10 বছৰ পিছত চাব ইয়াতে বিল্ডিং এটা হৈ আছে 100% হ'ব একদম শিওৰলি কাৰণ মাটি কমি আহি আছে জংগল কমি আহি আছে এই জীৱ-জন্তুবোৰ ক'ত যাব আৰু আমি হিয়তৰ জায়গাত আছো হিয়তে আমাৰ জায়গাত নাই মই এটো কথা কব বিচাৰিম যে যিমান পাৰে আপোনালোকে ঘৰত নিজৰ এটা জীৱ-জন্তু ৰাখিব লাগে হয় ৰাখিব লাগে আমি গোটেই পৃথিৱীৰখন গোটেই হিয়তৰ দখল কৰি শেষ কৰি দিছো এই পৃথিৱীৰখনটো সৃষ্টি হিয়তে কৰা হিয়তে আছিল আগতে হিয়তৰ জায়গাত আমি যেটো আছো আমাৰ জায়গাত হিয়তক কিয় ৰাখিব নোৱাৰো হয় আমাৰ আজি ভিডিওটো ধুনিয়াকে পডকাষ্টে হৈ গল কব গলে পুৰা দিঘলীয়া পডকাষ্ট হৈ গৈছে কিন্তু একো নাই এনেকুৱা ধৰণৰ বস্তু আপোনালোকে হয়তো চাই পেলে কিবা এটা বস্তু নতুন শিকিব পাৰিছে আৰু ওয়াইল্ড লাইফ কনজাৰভেশন বহুত ইম্পৰ্টেন্ট হয় একচুয়ালি কাৰণ এটো এটা যোনটো ইকোসিস্টেম আমাৰ আছে ইহতৰ কাৰণে আমি জিন্দা থাকিব পাইছো মানে এটো ফুললি এটা চেইনত আমি চলি আছো যোনে যেনেকে পাৰে মানে খাপ অকল আপুনি খাপে আনি কিনে পুহিব নহয় হেতু কথা নহয় জীৱ-জন্তু কিবা এটা জীৱ-জন্তু নিজৰ ঘৰত ৰাখিব পাৰি বহুতে ৰাখেও গৰু ছাগলীটো ৰাখে লগত বহুত কথা পাতিলো আৰু বহুত কথা আছেও যদি আৰু কিবা কিবি থাকে কমেন্ট কৰি জনাব আপোনালোকে যদি ইয়াৰ বিষয়ে কিবা জানিব বিচাৰিছে বা খাপৰ ৰিলেটেড আমি আকৌ বনাই ল'ম ন পাৰ্টটো বনাই ল'ম আমি ক্লাছত থাকিম ধুনিয়াকে আৰু কিবা এটা ভাল লাগিছে না নেচাৰৰ মাজত চাওক আপোনালোকে হা মজা লাগিছে তো থ্যাংক ইউ সো মাচ আমাৰ ৰিতেশ ভাই আমি আকৌ লগ পাম অতি সোনকালে আমি আৰু বহুত কিবা কিবি আমি প্লেনো কৰিছো বহুত আমাৰ কিবা কিবি প্লেন আছে অতি সোনকালে আমাৰ ৰেক্সক লৈ ব্ৰঞ্জক লৈ আমি ফুৰিব যাব একেলগে এক্স্যাক্টলি লগ পালে বিনীত ভাই আৰু এইফালে কালচাৰ স্পিচ আমাৰ ব্ৰঞ্জ যেটো হয় সেম হয় দুটা আনিছে দুটা সেম বেজ ন এটো মানে টিকলা বেয়া উৎপত্তি সৰুকিটা বেয়া উৎপত্তি থাকে আমাৰ ব্ৰঞ্জ আৰু সৰুটো বহুত উৎপত্তি আছে আজিকালি অলপমান ভাল হৈছে লগ পাম বাই লগ পাম আমি এটা ৰিতেশ ভাইক বাই দি আহি গলো বহুত বেছি ভাল লাগিল লগ পাই সো এইটো ভিডিওটো ইয়াতে শেষ কৰো যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব যদি নতুন সাবস্ক্ৰাইব কৰিব
আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু এটা ভাল চাই কমেণ্ট দি দিব ধুনীয়াকৈ আৰু যদি আপোনালোকে এনেকুৱা ধৰণৰ কিবা ভিডিঅ' পাই চাব বিচাৰে এডভেঞ্চাৰ টাইপ বা সাপ ৰিলেটেড যদি কিবা কুৱেশ্যন থাকে আপোনালোকে সুধিব পাৰে চ' লগ পাম এটা নতুন ভিডিঅ' নতুন দাদা বাই বাই মনোযোগ আজি এটা ভয়ানক বস্তু ব্ৰঞ্জক দেখাম আৰু আপোনালোককো দেখাম আজি ব্লগটো বহুত বেছি ইণ্টাৰেষ্টিং হ'ব হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আমি সকলোৱে পেটছ ৰাখোঁ আপোনালোকে ইমান বদমাছ চালা এই 4-5 মাহ হোৱা নাই তাৰ